হেল্ল' ভিউৱাৰ্ছ আশা কৰোঁ সকলোৱে ভালে আছে আপোনালোকৰ মৰম আৰু আশীৰ্বাদ লৈ মই বৰ্তমানলৈকে একদম ভালে আছোঁ আজি মই কোনো ধৰণৰ গীতৰ ভিডিঅ' নবনাওঁ কোনো ধৰণৰ কভাৰ ছং নাগাওঁ আজি মই মোৰ কণ্ডেন্সাৰ মাইক্ৰফোনৰ আপোনালোকক আনবক্সিং দেখাম তেন্তে পলম নকৰাকৈ বলক ভিডিঅ'টি আজি আৰম্ভ কৰি দিওঁ আৰু যিমান পাৰোঁ মই হয়তো ৰেকৰ্ডিং কৰিব চেষ্টা কৰিম যদি ভাল লাগে আৰু নোৱাৰিলে মই নেক্সট ভিডিঅ' বনাই আছোঁ তেন্তে বলক আৰম্ভ কৰোঁ এইটোৱে হৈছে মোৰ এই মাইক্ৰফোনটো কণ্ডেন্সাৰ মাইক্ৰফোন ষ্টুডিঅ' মাইক্ৰফোন বুলি লিখা আছে ইয়াতে প্ৰথমে এইটো মই আনবক্সিং কৰি আছোঁ আপোনালোকে চাই থাকিব আৰু ইয়াৰ লগতে কি কি আছে আপোনালোকক সকলোবোৰ দেখাই যাম এয়া হৈছে মোৰ মাইক্ৰফোন এয়া কেনেদৰে মাইক্ৰফোনটো ইউজ কৰিব লাগে ৱাৰেণ্টি কাৰ্ড লগতে এয়া হৈছে XLR কেবল যেটো আমি মাইক্ৰফোনত এইটো ইনপুট কৰি এইটো আমি মোবাইলত কানেক্ট কৰিব পাৰোঁ আৰু মোবাইলত কানেক্ট কৰাৰ কাৰণে এটা কনেক্টৰ দিছে এইটো হৈছে সেইটো ইয়াতে আমাৰ মাইক্ৰফোনৰ জেকটো কানেক্ট হ'ব আৰু ইয়াতে আমাৰ হেডফোন আৰু এইটো হৈছে মোৰ মাইক্ৰফোন চাব পাৰে এইটো মাইক্ৰফোন ইয়াৰ লগতে দিছে মাইক্ৰফোন হোল্ডাৰ এটা য'ত আমি মাইক্ৰফোনটো ৰাখি মানে ৰেকৰ্ডিং কৰিব পাৰিম আৰু তাৰ লগতে আছে এটা পপ ফিল্টাৰ যেটো আমাৰ মানে নয়েজৰ কাৰণে বহুত কামত দিয়ে নয়েজ ফ্ৰী কৰি দিয়ে এইটো আৰু এইখিনি হ'ল আমাৰ মাইক্ৰফোন আৰু আপোনালোকক দেখাই আছোঁ মই বেলেগ এটা এইখিনি সাইডত থৈ দিওঁ আৰু এইটো হৈছে পপ চিল্ড মানে আমাৰ এয়াৰ চিল কৰে এইটো মই দেখাই আছোঁ একচুৱেলি মই এটা হাতেদি ভিডিঅ' বনাই আছোঁ তো অলপ অসুবিধা হৈছে যাতে আপোনালোকে বুজিব পাৰিছে তো এইটো হৈছে এয়াৰ চিল যেটো আমাৰ মাইক্ৰফোনত সন্মুখত এনেকৈ থাকে যাৰ কাৰণে মানে এয়াৰ চাউণ্ড এনেকৈ চাউণ্ড প্ৰুফ নহ'লে এইটো বহুত কামত দিয়ে এইটো এনেকৈ লগাব লাগে এইটো আপোনালোকে দেখিছে আৰু এইটো লগাবৰ কাৰণে আমি এটা ষ্টেণ্ড পাওঁ এইটো হৈছে ষ্টেণ্ড যেটো আপুনি টেবল বা কিবাহৰ লগত এনেকৈ কানেক্ট কৰি আপুনি মাইক্ৰফোন ইয়াতে কানেক্ট কৰিব পাৰে আৰু এই মাইক্ৰফোন ষ্টেণ্ড লগাবৰ কাৰণে কিছুমান বস্তু দিয়া আছে ক্লেম দিয়া আছে যেটো আপুনি ইয়াতে কানেক্ট কৰি মাইক্ৰফোনৰ লগত কানেক্ট কৰিব পাৰে তো ষ্টেণ্ডটো দেখাই আছোঁ মই এইটো হৈছে ষ্টেণ্ডটো এইটো ফল্ডিং আছে একচুৱেলি খুলি দেখাই আছোঁ ৰ'ব খোলাৰ পিছত এনেকুৱা চেভ এটা হ'ল আপুনি এইটো যেনেকৈ তেনেকৈ ভাজ কৰিব পাৰিব এনেকৈ ভাজ কৰি গাব পাৰিব আৰু সেইটো কানেক্ট কৰাৰ কাৰণে এইবোৰ দিছে তেন্তে বলকচোন এবাৰ কানেক্ট কৰি আমি চাওঁ কেনেকুৱা হয় মাইক্ৰফোনটো মোৰ কানেক্ট কৰা হ'ল আৰু আপোনালোকে চাগে হয়তো ধৰিব পাৰিছে ভইচটোত মোৰ কিমান ক্লিয়াৰ আহিছে আগৰটোত বহুত তেনেকুৱা এয়াৰ নইজ আহিছিল যেটো কেনেকৈ চাউণ্ড হৈছিল সেইটো বহুত পৰিমাণে এতিয়া কম হৈ গৈছে চাওচোন এটা গান গাই हंसता रहता हूँ खुद से मिलकर क्यों मैं आजकल आँखें मेरी हर जगह ढूंढे तुझे बेवजह ये मैं हूँ या कोई और है मेरी तरह कैसे हुआ तू इतनी जरूरी कैसे हुआ তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ
যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, প্ৰথমবাৰ আহিছে, তেখেতসকলক মই অনুৰোধ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু এনেকুৱা ধৰণৰ কিছুমান নতুন নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মনোৰঞ্জনৰ কাৰণে আহি থাকিম। তেন্তে আজিলৈ বাই বাই।